Hello, Assalamu alaikum. Hello, guys. Namaskar. Apnar log monotro ta dinole swagatam janalu. To etia moi ya traditional dress or ready hoi gol. Eto lorar schoolot aji okonmani eta competition ase. Competition traditional food or competition. Tate mane ki ki point mane he rakhise he kita moi pisot kom ki ase ki nai. Kintu eneke khaji khasi jabole koise mane ekdom traditional style. তো মই অকণমান ট্ৰেডিশ্যনেল মানে লগতে আৰু মোৰ হিচাপখনটো থাকিবই তো বলক এতিয়া গৈ থাকোঁ ল'ৰা ৰেডি হৈ গ'লহি তলত আছে তো বস্তুখিনি লৈ একদম স্কুলত লগ পাই আছোঁ যদি দেখুৱাবলৈ পাৰোঁ মাজতে দেখুৱাম আৰু যদি পাহৰি যাওঁ তেতিয়াহ'লে একদম স্কুলত দেখুৱাম তো বলক এতিয়া গৈ থাকোঁ স্কুলৰ গেট আহি পাই গ'লোঁ আৰু এইয়া এনেধৰণে জেগাবোৰ দিছে সকলোকে এখন এখন টেবুলত দুগৰাকীকৈ মাক আৰু ষ্টুডেণ্ট আৰু এইয়া গেটত এনেধৰণে ছিনিয়ৰ কে জি ষ্টুডেণ্টে ৱেলকাম কৰি আছে মেমহঁতৰ লগত লগ লাগি আৰু গেটখন এনেধৰণে সজাইছে মেটাজৰ ঠাণ্ডা লাগিছিল তো এইকাৰণে এইটো পিন্ধাই দিলোঁ কোটটো আৰু এইয়া মেম পিছফালে স্কুলৰ বাৰাণ্ডাত এনেধৰণে অকণমান সজাই তুলিছে যাতে ইয়াতে আছে বান বাতি কাঁহৰ বাতি তাৰপিছত কাঁহৰ কাঁহী আকৌ মুগাৰ কাপোৰ অসমীয়া বিহুৰ লগত মানে যি যি জড়িত আছে বা তাঁতৰ শালৰ যি যি বস্তু আছে আজিকালি প্ৰায় মানে বাচ্চাবোৰে চিনি নাপায় ন সিহঁতে চিনি পাবলৈ চব এনেধৰণে সজাই তুলিছে আৰু এটা মেজিও সাজিছে যাতে পোৱালিবিলাকে চিনি পায় আৰু এয়া ইয়াতে এনেকৈ পুৰা ছেটআপটো পুৰা বিহুৰ কৰি দিছে মানে আৰু বিহু বিহু লাগিছে গান চান একদম লগাই থৈছে খুব ভাল লাগিলে প্ৰগ্ৰেমটো আৰু ইফালে প্ৰগ্ৰেম ষ্টাৰ্টিঙত এটা বিহু ডেন্স ৰাখিছে যি ছিনিয়ৰ কে জি ষ্টুডেণ্টে নাচিছিলে তাৰপিছত এতিয়া চাকি জ্বলাইছে চাকি জ্বলোৱাৰ পিছত যিটো ফুড কম্পিটিশ্যন মেইন আছিলে সেইটো ষ্টাৰ্ট হ'ব আৰু ভিডিঅ'টো কৰি পেলাই চাই থাকক যি যি পাৰিছোঁ চব দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু পাৰ্টো লৈছোঁ নাজানো কাৰ কি কেনেকৈ কেনেকুৱা হৈছে এইটো এনেকুৱা ধৰণৰ প্ৰতিযোগিতাত প্ৰথমবাৰৰ বাবে ভাগ লৈছোঁ সেইকাৰণে অকণ ভয়ো লাগি আছে নাৰ্ভাছ হৈ আছোঁ কি হয় নাজানো And I request our principal sir to just felicitate them with a beautiful SMS gabusa. So please give a huge round of applause. Sariya ruki nahi chahiye pehle. Next, I want to welcome Prateek Bagchi sir. He is the regional manager of Northeast from Zealand and come from Kolkata sir. Guwahati region. So give a huge round of applause for our Prateek sir. And I request our principal sir to felicitate him with a beautiful SMS gamosa. And thank you so much sir for giving your valuable time to us. And I request sir, please you can say two lines for our parents. For this man who has actually been a torch bearer in this location for three schools. And we're so happy to have been associated with him for so many years now. This school being the oldest one and the Gorai Mari. আৰু এইফালে প্ৰগ্ৰেম ষ্টাৰ্ট হৈ গ'ল আৰু কুৱেশ্যন এনচাৰ সুধি আছে তো মোৰ যিমানে ওচৰ চাপি আহি আছে তিমানে ভয় লাগি লাগি আহি আছে কি সোধে কি নুসুধে আৰু যিহেতু প্ৰথমবাৰ সেইকাৰণে মোৰ বেছি ভয় লাগিছে আৰু মোৰ একো এক্সপিৰিয়েঞ্চে নাই এইটো টপিকৰ ওপৰত মানে কম্পিটিশ্যনৰ ওপৰত আৰু বাকী যেনেকৈ যি বনাবলৈ জানো এইবিলাক জানো আৰু তো ভালে ভালে মোক পাৰ হৈ গ'ল মানে যি যি কুৱেশ্যন সুধিছিলে তাৰে আনচাৰ দিব পাৰিলোঁ বাৰু তো কি হয় নাজানো আৰু এইয়া মোৰ থালিখন মানে মোৰ টেবুলখন এইটো হৈছে মোৰ চেণ্টাৰটো আৰু এয়া যে মই ইনষ্টাগ্ৰামত ভিডিঅ' কৰি আছোঁ মই পাহৰিয়ে গ'লোঁ মই যে ব্লগ বনাই আছিলোঁ তো ভাবিলোঁ এনেকৈয়ে লগাই দিওঁ আৰু তো ভিডিঅ'টো কাষবলৈ চাই থাকক ভিডিঅ' যিহেতু নকৰিলোঁ ফটো দুখনমান তুলিছিলোঁ তাকে লগাই দিলোঁ আৰু এনেকৈ মই সজাইছিলোঁ মোৰ চেণ্টাৰটো মানে আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো শেষৰ ফালে ক'বলৈ নাপাহৰিব আৰু কম্পিটিশ্যন যিহেতু শেষ আৰু হৈছে বিহু চেলিব্ৰেশ্যন তো পিঠা চাহ টোত লাগিবই আৰু এইফালে আমি সকলো মাকবিলাকে বহি পেলাই চাহ খাই আছোঁ পিঠা চাহ আৰু ইয়াৰ পোৱালিবিলাক মাজে মাজে পিট পিটাই ফুৰিছে আৰু কম্পিটিশ্যনৰ ৰিজাল্ট অকণমান দেৰিকৈ হ'ব আৰু এইফালে জয়াই পিঠা সামৰি সামৰি আমাক পিঠা বিলাই আছে চবেই আমি ইটোৱে সিটোক পিঠা এক্সচেঞ্জ কৰি আছোঁ পূজা পূজাই বেংগলী ট্ৰেডিশ্যনটো ৰিপ্ৰেজেণ্ট কৰিছিলে যিহেতু ট্ৰেডিশ্যনেল ফুড কম্পিটিশ্যন আছিলে আৰু যাৰ যাৰ যি ট্ৰেডিশ্যন হয় সি সেইটোৱে ৰিপ্ৰেজেণ্ট কৰিব দিছিলে তো
এতিয়া হৈ গ'ল কম্পিটিশ্যন শেষ আৰু অকণমান দেৰিকৈ ৰিজাল্ট ওলাব তেতিয়ালৈকে অকণমান গান বাজনা মানে অকণ নাচ চাচ হৈ যাওক যিহেতু বিহু তো এপাক বিহু নানাচিলেতো নহ'বই তো তেতিয়ালৈকে আমি নাচি লওঁ যেতিয়ালৈকে জাজে মানে ৰিজাল্টটো ফাইনেল কৰে আৰু তেতিয়ালৈকে তো ফাইনেলি রিজাল্ট আহি গল আর এটি আপনার রিজাল্ট কোন হীরা সুতার তো ফাইনালি উইনার अनाउंस হই গল আর কেটে মান আছে ভিডিও কি এটা ডিলিট হই গল কেনেকে মই নিজে কি ডিলিট করতে মানে কি ডিলিট কই পেলালো মই নিজে জানি যে কি আছে এই কিটাকে লগাই দিছো অল অফ ইউ প্লিজ ক্লাপ করে আপলোড টিচার্স প্লিজ ক্লাপ सेकेंड पेरेंट टू आए दो पेरेंट है जो सेकेंड आए हैं एक थे नीलिम सागर जो ऑलरेडी जा चुके हैं एंड नेक्स्ट वन इज दिव्यांश पतंगिया फर्स्ट प्राइज गोज टू दिविजा सौरभ काश्यप सो क्लैप फॉर ग्रुप फोटोज और जो ভোগালী বিহু উপলক্ষে তেজপুৰৰ কিডজী গৰৈমাৰীত বিশেষ কাৰ্যসূচী আমাৰ ৰাজ্য আমাৰ জ্যোতি শীৰ্ষক খাদ্য মেলাৰ আয়োজন তো মেধাজোঁটৰ দুখন স্কুল আছে মই আগৰ ভিডিঅ'ত দেখুৱাইছোঁ তো দুইখন স্কুলতে এই ভোগালী এই উৎসৱৰ যোনটো যোনটো প্ৰগ্ৰেম পাতিছিলে সেইটো নিউজত দিছিলে প্ৰাইম টাইমত আৰু এই নিউজ ক্লিপখন মই লগাই দিছোঁ এইখন মই হোৱাটছএপৰ পৰা ছেভ কৰিছিলোঁ তো ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এটা নতুন ব্লগৰ সৈতে আপোনালোকক আকৌ লগ পাই আছোঁ।